নমস্কাৰ সকলোলৈকে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি আমি কেইটামান লগৰ লগ হৈ এডোখৰ সুন্দৰ ঠাইলৈ গৈ আছোঁ। ভাবিলোঁ ঠাইডোখৰ আপোনালোককো দেখুৱাওক। তেন্তে আহকচোন মোৰ সম্পূৰ্ণ ভিডিঅ'টো উপভোগ কৰোঁ। ঠাইডোখৰনো কেনেকুৱা। ইয়াৰে খাবতিৰৱানা প্ৰেমৰ জুপাখনা গীতেৰে সুৰেৰে হিয়ালা বেগেৰে প্ৰণয়ৰ ছবি আঁকানা মনৰে সপোনবোৰ হ'বনে পুৰণ মোৰ দুচকুৰ ভাষাৰ কোৱানা গীতেৰে সুৰেৰে হিয়ালা বেগেৰে প্ৰণয়ৰ ছবি আঁকানা মনৰে আমি য'ত আহিছিলোঁ এতিয়া তাত পাইছোঁহি। এতিয়া আমি কাৰ্বি আংলং জিলাত সোমাই গ'লোঁ। কাৰ্বি আংলং জিলাৰ এইডোখৰ পিকনিক প্লেচ হয়। মানে ইয়াত প্ৰায় মানুহবিলাক পিকনিকত আহে, যিহেতু এতিয়া পিকনিকৰ সময় হৈ আছে। পাহাৰ আমি য'ত গৈ আছোঁ সেই এটা সুন্দৰ পৰিৱেশ। পাহাৰ আমি এখন সৰু দলং পাৰ হৈ গৈছোঁ। যিহেতু আমাৰ গাড়ীখন সৰু আছিল, সেইবাবে আমি বেছিকৈ খোজকাঢ়িব নালাগিবৰ বাবে আমি আগবাঢ়ি গৈছিলোঁ। এনেকৈ আমি সৰু সৰু দুখন দলং পাৰ হৈ গৈছিলোঁ। ইয়াত সৰু গাড়ীবিলাকহে পাৰ হৈ আহিবলৈ দিয়ে, ডাঙৰ গাড়ীবিলাক আগতে ৰখাবলৈ দিয়ে। আমি এই সৰু দলংখন পাৰ হৈ ইয়াতে গাড়ীখন পাৰ্ক কৰি পেলাই আমি খোজকাঢ়ি ওলাই গ'লোঁ গোটেইকেইটা। এনেকৈ আমি খোজকাঢ়ি প্ৰায় 1-1.5 কিলোমিটাৰমান গৈছিলোঁ। ইমান এটা ধুনীয়া পৰিৱেশ। ইয়াত অন্য একো যান্ত্ৰিকতা নাই, মাত্ৰ পাহাৰ, পানী, শিল এইকেইটাৰে শব্দ, তাৰ বাহিৰে আৰু বেলেগ একো শব্দ নাই। সেইদিনা দেওবাৰ আছিল, মানুহ বহুত। এয়া চাওক, কাষত এনেদৰে বাঁহৰ গাহৰি মাংস চুঙাত দি তাৰ স্থানীয় লোকসকলে বিক্ৰী কৰে। এনেকৈ সৰু সৰু দলং আমি ভালেকেইখন পাৰ হৈ গৈ আছিলোঁ। পাৰ হৈ যাওঁতে ইয়াত শিল আৰু পানীৰে শব্দ শুনা গৈছিল, বাকী আৰু অন্য শব্দ নাছিল। আমি য'ত আহিছিলোঁ তাত সেই ঠাইডোখৰ পাই গৈছোঁহি। ইমান এটা সুন্দৰ পৰিৱেশ। এইডোখৰ হয় কাৰ্বি আংলং জিলাৰ কাকচাং। বোকাখাতৰ ইফালে কাৰ্বি আংলঙত সোমাই কাকচাং বুলি কয়। কাকচাঙৰ waterfall। মানে ইয়াত মানে ইমান এটা সুন্দৰ পৰিৱেশ, আপোনালোকে আহিব পাৰে। এইডোখৰ বহুত ধুনীয়া হয়। মানে কৈছোঁ নহয়, য'ত আহিছে আপোনালোকে সি অহাবিলাকেহে অনুভৱ কৰিব পাৰিব। ইমান এটা সুন্দৰ পৰিৱেশ। আপোনালোকেও আহিব, যদি কোনোবা অহা নাই চাই যাব। এটা প্ৰকৃতিৰ মানে কৈছোঁ নহয়, আপোনাৰ প্ৰকৃতিয়ে কি কৰিব নোৱাৰে। আচলতে মানুহে কৰিব নোৱাৰা কাম প্ৰকৃতিয়ে কৰি দিছে। আমি য'ত আহিছিলোঁ চাওক, সেই ৱাটাৰফল ইমান ধুনীয়া এটা পৰিৱেশ। এই পানীখিনি শিলত ঠেকা খাই এটা শব্দ হৈছে। সেই শব্দটো আৰু শিলত ঠেকা খোৱা এটা সৰু সৰু পানীখিনি যেতিয়া ইয়াত ৰৈ দিয়া হয়, একদম চেঁচা মানে বতাহে আহি পানীখিনি গাত পৰি, মানে ইমান এটা সুন্দৰ পৰিৱেশ নহয়, অহাবিলাকে অনুভৱ